লগত গৈ কিনি কান্দিলোঁ চি এমে পাত্তা নিদিলে ভৰি ধৰি কিনি মই নিজে গৈ কিনি এইফালে দিনজয় স্কুলত কান্দিছিলোঁ তেতিয়া পাত্তা নিদিলে চি এমে আমাক মৰম কৰিব লাগে আমাৰ ৰাজ্য নহ'লে চি এম হ'ব পাৰিব নেকি ৰাইজে ভোট দি কিনি এইটো আঙুলিৰ পৰা ভোট দি কিনে মানুহ হৈছে ডাঙৰ হৈছে এতিয়া আমালোকক মৰম কৰিব লাগে তেতিয়া আমালোকক লাগিব ভোট দিব সময়ত তেতিয়া মানুহ আহি থাকিব আমাৰ ৰাষ্ট্ৰখন তেতিয়া জংঘল আছিলে যেতিয়া ভোট দিয়া সময়ত তাৰ পৰা আহি ৰাস্তাকেইটা একদম মুকলি হয় এতিয়া যেতিয়া ভোটটো উঠালে চি এম পালে MLA পালে কোনেও বেয়া পাব নালাগে মৰম দিলে মৰম পাব ইমান ইহঁতৰ কাৰণে ডাঙৰ মানুহ আমালোকে কৰাই দিলোঁ উঠাই দিলোঁ ভোট নিদিলে ৰাইজে নহ'লে চি এম হ'ব কিবা MLA হ'ব তেতিয়া সময়ত আমাৰ আঙুলিটো 1 লাখ তেতিয়া আমালোকক টানিব তেতিয়া মিছা কথা ক'ব কিবা টিউবেল দিব গড় দিব মাটি দিব বুলি এতিয়ালৈকে দিয়া নাই কি আমালোকে কেনেকুৱা থাকিব ইয়াত বাঢ়ি থাকিব কেতিয়াবা মানুহ বহি যাব তেতিয়াই চি এমে চাব MLA চাব বেয়া পাবলগীয়া নাই ইমানতে মই ক'লোঁ বেছি ক'ব নিজানো দেই